এবার জুলাই 1 তারিখৰ পৰা এতিয়ালৈকে বানপানী বা বানপানীৰ পিছত উদ্ধাৰ কৰিব লগা জন্তু, উদ্ধাৰ হোৱা জন্তু আমাৰ 120টা আমি ট্ৰিটমেণ্ট দিব লগা হৈছে, আৰু তাৰে 85টা জন্তু আমি ৰিলিজ কৰি দিছোঁ। তাৰ ভিতৰত আমাৰ যিকেইটা সৰু গৰুৰ 2টা পোৱালি আহিছিল আৰু হাতীৰ 2টা পোৱালি আহিছিল, সেইকেইটা এতিয়া বৰ্তমান আছে, আৰু তেওঁলোকক প্ৰায় 1.5 বছৰৰ পৰা 2 বছৰ আমি ইয়াত ৰাখিব লাগিব। কেনেকুৱা অৱস্থাত আছে আৰু কিমান বয়সৰ আছে জানো? আনা সময়ত আমি অনুমান কৰিছিলো 1-ৰ পৰা 1.5 বছৰৰ ভিতৰত হ'ব, আৰু তেওঁলোকে ইতিমধ্যে 1 মাহ যিটো ক্ৰিটিকেল সময় সেইটো পাৰ হৈ গৈছে। এতিয়া তেওঁলোক আমি সুস্থ বুলিয়েই জনাব পাৰিম, কাৰণ তেওঁলোকৰ কোনো বেমাৰ আজাৰ বা গাত কোনো আঘাত তেনেকুৱা চিন আমি দেখা নাই। তেওঁলোকে আমি যিটো খাদ্য দিছো, গাখীৰ দিছো, তেওঁলোকে খাইছে আৰু বৰ্তমান তেওঁলোক সুস্থ হৈ আছে। মাতৃস্নেহটোতো আমি দিব নোৱাৰিম, মাতৃস্নেহ দিব নোৱাৰিম, কিন্তু আমাৰ তাত এতিয়া হাতী যদি কয় তেতিয়াহ'লে আমাৰ বিভিন্ন বয়সৰ হাতী পোৱালি আছে, গতিকে যি দুটা নতুন হাতী পোৱালি আমি তেওঁলোকক আমাৰ বাকী হাতীকেইটাৰ লগত লগ লগাই দিছোঁ, যাতে এটলিষ্ট তেওঁলোকে নিজৰ পৰিয়ালৰ পৰা যিটো এৰি অহা বা নিজৰ পৰিয়াল ফেমিলিৰ পৰা আঁতৰি অহা যিটো ষ্ট্ৰেছ, সেই ষ্ট্ৰেছটো অলপ হ'লেও কমে। তেনেকুৱা একেধৰণে আমি এতিয়া গৰু পোৱালিটো নেক্সট 1 সপ্তাহৰ ভিতৰত আমাৰ যিকেইটা ডাঙৰ গৰু পোৱালি আছে তেওঁলোকৰ লগত লগ লগাই দিওঁ। তাৰ পৰা তেওঁলোকে হয়তো যিটো কম্পেনিয়নশ্বিপ, যিটো মাকৰ পৰা এৰি অহা যিটো ষ্ট্ৰেছ, সেইটো অলপমান কমিব। আৰু এতিয়া দেখা গৈছে তেওঁলোকে প্ৰায় এই আগতে যিটো ধৰক ভয় খোৱা বা তেনেকুৱা খেদা মাৰি অহা বা ধৰক যিটো ষ্ট্ৰেছ তেওঁলোকে দেখুৱাইছে, সেইটো লাহে লাহে কমিছে। অৰ্থাৎ এই নতুন পৰিৱেশটোত তেওঁলোকে খাপ খাইছে আৰু আমি 1 সপ্তাহৰ ভিতৰত তেওঁলোকক ডাঙৰ এনক্লোজাৰলৈ শ্বিফ্ট কৰাই দিওঁ। বিভিন্ন সময়ত দেখা যায় যে খাদ্যৰ যোগান ধৰিবলৈ বিভিন্ন লোক বাহিৰৰ পৰা আগবাঢ়ি আহে, এবাৰ তেনেধৰণৰ আহিছে নেকি বা তেনেধৰণৰ প্ৰয়োজন আছে নেকি? এতিয়া আমাৰ এইকেইটা পোৱালি ডাঙৰ ডাঙৰ গৰু পোৱালি, আমি সাধাৰণতে যিবিলাক আগতে 1-মহীয়া 2-মহীয়া সৰু পোৱালি পাওঁ তেওঁলোকক গাখীৰৰ যথেষ্ট প্ৰয়োজন হয়। এইকেইটাক আমি সিমান গাখীৰ দিব নালাগে, কাৰণ তেওঁলোকে অলৰেডি ঘাঁহলৈ তেওঁলোকে ঘাঁহ খোৱা আৰম্ভ কৰিছে আৰু প্ৰায় ঘাঁহে খায়। আমি এতিয়ালৈকে তেনেকুৱা কোনো ৰিকুৱেষ্ট বা তেনেকুৱা কোনো মানুহ আগবাঢ়ি অহাটো দেখা নাই। বিচাৰে নেকি তেনেকে? আমি বৰ্তমান এতিয়া আমাক নালাগে, আমাৰ যথেষ্ট গাখীৰ আৰু হেৰি আছে। আমাৰ ঘাঁহ, আমাৰ এটা টীম ডেইলি বাহিৰলৈ যায়, তেওঁলোকে ঘাঁহ কালেক্ট কৰি লৈ আহে, গতিকে বৰ্তমান অৱস্থাত তেনেকুৱা একো প্ৰয়োজন হোৱা নাই।